নমস্কাৰ আজি আসাম পুলিচ আৰু ফৰেষ্ট বিভাগৰ এক্সামৰ বাবে কেইটামান ইম্পৰ্টেণ্ট জেনেৰেল নলেজৰ কুৱেশ্যন লৈ আহিছোঁ সেইবাবে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু কমেণ্ট যোগে এনচাৰবোৰ দিবলৈ চেষ্টা কৰি যাব আজি প্ৰথম কুৱেশ্যনটো হৈছে হোৱাট ইজ দ্য কেপিটেল অফ ফ্ৰান্স ফ্ৰান্সৰ ৰাজধানী কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পেৰিছ পেৰিছ হৈছে ফ্ৰান্সৰ ৰাজধানী নেক্সট কুৱেশ্যন হুইচ ইজ দ্য লাৰ্জেষ্ট অ'চিন ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰ কোনখন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি পেচিফিক অ'চিন প্ৰশান্ত মহাসাগৰ হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ মহাসাগৰ নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট প্ৰেছিডেণ্ট অফ দ্য ইউনাইটেড ষ্টেটছ অফ আমেৰিকা আমেৰিকাৰ প্ৰথম ৰাষ্ট্ৰপতি কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জৰ্জ ৱাশ্বিংটন জৰ্জ ৱাশ্বিংটন আছিল আমেৰিকা যুক্তৰাষ্ট্ৰৰ প্ৰথম ৰাষ্ট্ৰপতি নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য কাৰেঞ্চি অফ জাপান জাপানৰ মুদ্ৰা কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ য়েন য়েন হৈছে জাপানৰ মুদ্ৰা নেক্সট কুৱেশ্যন হুইচ কাণ্ট্ৰি হেজ দ্য লাৰ্জেষ্ট পপুলেশ্যন ইন দ্য ৱৰ্ল্ড বিশ্বৰ ভিতৰত কোনখন দেশৰ জনসংখ্যা সৰ্বাধিক ইয়াৰ উত্তৰটো আপোনালোকে সকলোৱে জানে ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ চাইনা নেক্সট কুৱেশ্যন হু ইনভেণ্টেড দ্য টেলিফোন টেলিফোন কোনে আৱিষ্কাৰ কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এলেকজেণ্ডাৰ গ্ৰাহাম বেল এলেকজেণ্ডাৰ গ্ৰাহাম বেলে টেলিফোন আৱিষ্কাৰ কৰিছিল নেক্সট কুৱেশ্যন হু পেইণ্টেড দ্য ফেমাছ পেইণ্টিং দি মনালিছা বিখ্যাত ছবি দ্য মনালিছা কোনে অংকন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ লিঅ'নাৰ্ডো দা ভিঞ্চি লিঅ'নাৰ্ডো দা ভিঞ্চিয়ে বিখ্যাত ছবি মনালিছা অংকন কৰিছিল নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য হায়েষ্ট মাউণ্টেইন ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ ওখ পৰ্বতটো কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মাউণ্ট এভাৰেষ্ট মাউণ্ট এভাৰেষ্ট হৈছে পৃথিৱীৰ আটাইতকৈ ওখ পৰ্বত নেক্সট কুৱেশ্যন হু ৰোট দ্য প্লে হেমলেট হেমলেট নাটক কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ উইলিয়াম শ্বেক্সপিয়াৰ উইলিয়াম শ্বেক্সপিয়াৰে হেমলেট নাটকখন লিখিছিল নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য লাৰ্জেষ্ট কণ্টিনেণ্ট ইন দ্য ৱৰ্ল্ড বিশ্বৰ আটাইতকৈ ডাঙৰ মহাদেশ কোনখন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি এছিয়া এছিয়া হৈছে বিশ্বৰ আটাইতকৈ ডাঙৰ মহাদেশ নেক্সট কুৱেশ্যন হু ডিছকভাৰ্ড দ্য থিয়ৰী অফ ৰিলেটিভিটি আপেক্ষিকতাবাদৰ তত্ত্ব কোনে আৱিষ্কাৰ কৰিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এলবাৰ্ট আইনষ্টাইন নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য লাৰ্জেষ্ট কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড বিশ্বৰ সৰ্ববৃহৎ দেশখন কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ৰাছিয়া ৰাছিয়া হৈছে বিশ্বৰ সৰ্ববৃহৎ দেশ নেক্সট কুৱেশ্যন হু ৱাজ দ্য ফাৰ্ষ্ট পাৰ্চন টু ষ্টেপ অন দ্য মুন চন্দ্ৰত ভৰি দিয়া প্ৰথম ব্যক্তি কোন আছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ নীল আৰ্মষ্ট্ৰং নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য কেপিটেল অফ অষ্ট্ৰেলিয়া অষ্ট্ৰেলিয়াৰ ৰাজধানী কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কেনবেৰা কেনবেৰা হৈছে অষ্ট্ৰেলিয়াৰ ৰাজধানী নেক্সট কুৱেশ্যন হু ৰোট দ্য ফেমাছ নভেল 1984 বিখ্যাত উপন্যাস 1984 কোনে লিখিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ জৰ্জ অৰৱেল নেক্সট কুৱেশ্যন হু পেইণ্টেড দ্য ফেমাছ পেইণ্টিং দি ষ্টাৰী নাইট বিখ্যাত ছবি দি ষ্টাৰী নাইট কোনে অংকন কৰিছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ভিনচেণ্ট ভেন গ নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য কাৰেঞ্চি অফ দ্য ইউনাইটেড ষ্টেটছ আমেৰিকাৰ মুদ্ৰা কি ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ ডলাৰ নেক্সট কুৱেশ্যন হু ডিছকভাৰ্ড পেনিচিলিন পেনিচিলিন কোনে আৱিষ্কাৰ কৰিলে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ এলেকজেণ্ডাৰ ফ্লেমিং এলেকজেণ্ডাৰ ফ্লেমিঙে পেনিচিলিন আৱিষ্কাৰ কৰিলে নেক্সট কুৱেশ্যন হুইচ প্লেনেট ইজ ন'ন এজ দ্য ৰেড প্লেনেট
কোনটো গ্ৰহক ৰঙা গ্ৰহ বুলি জনা যায়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি মাৰ্চ। নেক্সট কুৱেশ্যন। Which is the largest desert in the world? পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি কোনখন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ সাহাৰা। সাহাৰা হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি। নেক্সট কুৱেশ্যন। Who was the first Indian woman to win an Olympic medal? অলিম্পিকৰ পদক লাভ কৰা প্ৰথমগৰাকী ভাৰতীয় মহিলা কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ কৰ্ণাম মালেশ্বৰী। নেক্সট কুৱেশ্যন। What is the smallest country in the world by land area? ভূপৃষ্ঠৰ ফালৰ পৰা পৃথিৱীৰ আটাইতকৈ সৰু দেশখন কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি ভেটিকান চিটি। নেক্সট কুৱেশ্যন। What is the capital of Russia? ৰাছিয়াৰ ৰাজধানী কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মস্কো। নেক্সট কুৱেশ্যন। What is the largest planet in our solar system? আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহটো কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি জুপিটাৰ। নেক্সট কুৱেশ্যন। What is the highest mountain in Africa? আফ্ৰিকাৰ আটাইতকৈ ওখ পৰ্বতটো কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ মাউণ্ট কিলিমাঞ্জাৰো। থেংক ইউ ফৰ ৱাচিং। ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।